ঐ সভার মাঝে প্রণাম করো, ঐ সভার মাঝে প্রণাম করো। ডাইরুক নধৰিব কিন্তু দেই, মোৰ সখী লৰাইও ইয়াতে কহি আছে, যি কি নহওক, ঐ সভার মাঝে প্রণাম করো বগি বগি চাই, ঐ সভার মাঝে প্রণাম করো বগি বগি চাই, ঐ হাকিহি বামুক মাঝে মাঝে চকু টিপি আই, ঐ চকু টিপি আই, ঐ চকু টিপি আই। মোক নতুনকৈ দেখা পাব, মই এজন জনপ্ৰতিনিধিৰ চৰিত্ৰত অভিনয় কৰিছোঁ, তাত ভাল বেয়া দুটা হেৰি আছে, গতিকে মোৰ অকণমান যিবিলাক মই ধাৰাবাহিকভাৱে বিভিন্ন চৰিত্ৰ অভিনয় কৰি আছোঁ, এইটো অকণমান ব্যতিক্ৰমী চৰিত্ৰৰ কাৰণে মোক কৰিও ভাল লাগিছে, আৰু বিশেষকৈ কাহিনীটো বৰ সুন্দৰ লাগে কাৰণে মোক কৰিও ভাল লাগিছে। আভাস, আভাসটো এনেকুৱা হয়, হেল্ল, একোনে একোনে মানুহবিলাকক কিবা এটা মেনেজ কৰি দিলে হ'ল আৰু, মই কৈছোঁ বুলি ক'লে হ'ল নহয়, একো কথা নাই নহয়, কোৱাটোহে ক'বহে লাগে, কোৱা আৰু কৰাৰ মাজত বহুত পাৰ্থক্য, বুজিলি নহয়, সেইটোৱেই অংক, সেইটোৱেই অ'কে, এনেকুৱা এটা। ধন্যবাদ, ছবি চাবলৈ আহক, 7 অক্টোবৰৰ পৰা অসমৰ বিভিন্ন ছবিঘৰত মুক্তি পাব বেলকনিত ভগৱান। হয়, আমাৰ বেলকনিত ভগৱান ইতিমধ্যে অসমীয়া দৰ্শকৰ মাজত এই নামটো একচুৱেলি হৈ গৈছে অলৰেডি, আজি যোৱা দুবছৰ ধৰি পেলাই কোভিডৰ সময়ৰ পৰা বিভিন্ন ইণ্টাৰনেশ্যনেল ফেষ্টিভেলত যেতিয়া গৈছে এই নামটো, এই ছবিখনৰ কথা প্ৰসংগ অসমবাসীৰ মাজত বিভিন্ন আপোনালোকৰ যোগেদি, মাধ্যমৰ যোগেদি, প্ৰচাৰ মাধ্যমৰ যোগেদি অলৰেডি প্ৰকাশ কৰা হৈছে। এতিয়া এটা ভাল খবৰ এইটোৱে যে আমি এই ছবিখন, আমি বিভিন্ন এই কোভিডৰ কাৰণে আমি অলপ লেট হৈ গ'ল, আমি এতিয়া ৰিলিজ দিবলৈ লৈ আছোঁ, অহা 7 অক্টোবৰত ছবিখন অসমৰ বিভিন্ন চিত্ৰঘৰত ছবিখন ৰিলিজ হ'ব, আৰু এই ছবিখনত অভিনয় কৰিছে আমাৰ অৰুণ হাজৰিকাদেৱ, ইভা মহন্ত আছে, তাৰপিছত আমাৰ প্ৰণামী বৰা, তাৰপিছত বলিউডৰ হৰিশ খান্না, পৰিণান্ধী জিমা চুলতানা, তাৰপিছত জ্যোতিষ্মান কাশ্যপ, বিনোদলাল দাস, ৰাজীৱ ক্ৰ, এনেকৈ ধৰণৰ আমাৰ বিভিন্ন ধৰণৰ অভিনেতা অভিনেত্ৰীয়ে কৰিছে, তাৰ লগতে অতিথি শিল্পী হিচাপে অভিনয় কৰিছে আমাৰ ৰাজদীপ বাইলুং বৰুৱা, তাৰপিছত বিজন মহাজন, অতুল বৰা, আমাৰ কৃষিমন্ত্ৰী অতুল বৰা, এনেকৈ ধৰণে বিভিন্ন ধৰণৰ আৰ্টিষ্ট আছে। আৰু মই ভাবোঁ এখন যিহেতু এখন আজি সমাজৰ এখন জ্বলন্ত যি দলিল, আমি ছবিখনত এটা বেলেগ ট্ৰিটমেণ্টেৰে ছবিখন দৰ্শক দেখুৱাবলৈ গৈ আছোঁ, আৰু অসমীয়া দৰ্শকে ছবিখন চাই অহা 7 অক্টোবৰত ছবিখন চাবলৈ আহক, আৰু মই ভাবোঁ যে ছবিখন চাই ভাল পাব অসমবাসী ৰাইজে, বিশেষকৈ যিহেতু ফেষ্টিভেল ৰান এটা হৈ গৈছে, ইমান চৰ্চা হৈছে দেশে বিদেশে, সেইটোকে চাবলৈ অসমবাসী ৰাইজক মই আহ্বান জনাইছোঁ যে ছবিখন চাবলৈ আহক। ধন্যবাদ। যিসকলে মোক জানে তেওঁলোকে জানে যে সাংবাদিকতা মোৰ পেচা আৰু অভিনয় হৈছে মোৰ নিচা, কিন্তু তাৰপিছতো মই নাটকৰ লগত জড়িত, কিন্তু এইখন মোৰ ডেবিউ ফিল্ম, আগতে যদিও চিনেমা কৰিছোঁ, সাংবাদিক ইভা মহন্তই হৈ কৰিছোঁ, গতিকে সাংবাদিক ইভা মহন্তক আপোনালোকে যিদৰে মৰম দিছিলে, মই বিচাৰিম যে অভিনেত্ৰী ইভা মহন্তকো যাতে তেনেদৰে আঁকোৱালি লয়, আৰু মোক আঁকোৱালি লোৱাৰ লগতে ছবিখনকো যাতে আঁকোৱালি লয়, কাৰণ মই আচলতে নিজে আছোঁ বুলি নহয়, মই আপোনালোকক কথা দিব পাৰোঁ, কাৰণ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত যথেষ্ট সমাদৰ লাভ কৰিছে, গতিকে এতিয়া আপোনালোকৰ হাতত এইখন অসমীয়া চিনেমাক আপোনালোকে কিদৰে মৰম দিয়ে, মই বিশেষকৈ আমাৰ মোৰ সাংবাদিক বন্ধু তথা যিসকল লোকে সহজে সংবাদ মাধ্যমক টাৰ্গেট কৰি থাকে, বিভিন্ন কথাৰে সমালোচনা কৰে, মই তেওঁলোকক এইখন ছবি চাবলৈ ক'ম যে আপোনালোকে গম পাব যে সাংবাদিক এগৰাকী আচলতে কিমান তেওঁৰ কষ্ট সংঘৰ্ষ থাকে, তেওঁ কিমানখিনি আচলতে এফালে তেওঁৰ কৰ্তব্য, আনফালে তেওঁৰ মানৱীয়তা, তাৰ মাজত বেলেঞ্চ ৰাখি কিদৰে কাম কৰিব লাগে, সেইসকল লোকক মোৰ সংবাদ বন্ধুসকলক, সাংবাদিক বন্ধুসকলক আৰু লগতে সংবাদ মাধ্যমক সহজেই আলোচনা কৰি থকা বা বিভিন্ন কথাত টাৰ্গেট কৰা লোকসকলক এইখন চিনেমা চাবলৈ মই বিশেষভাৱে অনুৰোধ জনাম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।